Good afternoon, everyone. Am I audible? Visible? Okay, thank you. Bye. So, today we are going to discuss again right to equality and equal. So, here today we are going to discuss the various cases. Okay. So, একচুৱেলি আমি যেতিয়া কেছ লবিলাক ডিছকাছ নকৰোঁ কনষ্টিটিউশ্যনখন বহুত আধৰুৱা হৈ থাকে হয়নে সেইকাৰণে আমি আজি সেইখিনি বস্তু ধুনীয়াকৈ চাম চ' ফাৰ্ষ্ট থিং ইজ ডেট এতিয়া আমি চোৱা আমিতো পালোঁ ইকুৱেলিটি বিফৰ ল এগেইন ইকুৱেল ৰাইট টু ইকুৱেলিটিটো আছে আমাৰ 14 to 18 বেচিকেলি হয়নে তাৰপিছত তাত আছে আমাৰ আমি পঢ়ি আছোঁ ৰাইট নাও 14 চ' ৰিগাৰ্ডিং এটা জেনেৰেল প্ৰিন্সিপল দিছে যে আমি ইকুৱেলিটিটো কেনেকৈ এচিভ কৰিম হয়নে নহয় ইকুৱেলিটিটো এচিভ কৰিবলৈ আমাৰ 14ৰ পৰা 18লৈকে দিছে আৰু 14ৰ পৰা 18লৈকে আমি কেনেকৈ এচিভ কৰিম তাৰ বিভিন্ন ধৰণৰ ৰাস্তাবিলাক দিছে হয়নে সাপোজ 15ত দিছে 16ত দিছে 17 18 আমাক এনেকৈ ৰাস্তাবিলাক দিছে আৰু 18ত এটা জেনেৰেলাইজ কৰি 14ত এটা জেনেৰেলাইজ কৰি দিছে চ' এতিয়া তোমাৰ এভি ডাইচিয়ে কৈছিলে এইটোতো আমি মনত আছে সেইদিনাখন ইংলিছ কনষ্টিটিউশ্যনৰ পৰা আছে নেগেটিভ হয় তাত মানে ইকুৱেলিটি অল আৰ ইকুৱেল বুলি কোৱা হৈছে ন' মেন ইজ এবাভ দ্য ল কোনো মানুহ আৰু ইমপ্লাইজ absence of any special privilege in favor of any individual and equal subjugation of all classes to the law. That means সবেই কি হয় একেলগে এটা লৰ তলতেই থাকে হয়নে equal subjugation মনত ৰাখিবা that an equal subjugation of all classes to the law তাৰমানে সমাজত যিমানখিনিয়ে নাথাকক মানুহ যেনেকুৱাই নাথাকক they are subjected to all laws আৰু কোনো মানুহ লৰ ওপৰত যাব নোৱাৰে no man is above the law so every person high or low is subjected to the ordinary law of the land আৰু ordinary law of the land to আমি গমেই পালো constitution contract property law আমাৰ ইণ্ডিয়াত যিমানখিনি ল হয় তেওঁলোক তাৰ আণ্ডাৰত হয় and amenable to the jurisdiction of the ordinary courts তাৰমানে তোমাক মোক president of India whoever আমাৰ দেশত সবেই কি হয় কোৰ্টৰ জুৰিসডিকশনত আহি যাব এইখিনি আমি পঢ়িছিলো হয়নে তাৰপিছত আকৌ আমি জাস্ট ৰিভাইজ কৰি আকৌ কৈছো ইকুৱেল প্ৰটেকশ্যন অফ লছ টো মনত আছেনে ইউএছ কনষ্টিটিউশ্যনত লোৱা হৈছে 14th এমেণ্ডমেণ্টৰ ইউএছ কনষ্টিটিউশ্যনে লৈছিলে আৰু তাৰ পৰা ইণ্ডিয়াই লৈছিলে একেইটো বস্তু ইউনিভাৰ্চেল ডিক্লাৰেশ্যন অফ হিউমেন ৰাইটছৰ কিমান আছে আৰ্টিকল 7ত আছে হয়নে নহয় আৰু এইটো পজিটিভ বুলি এই কাৰণে কৈছে it accept a positive action from state so implies equality of treatment in equal that কৈছে যে equal circumstance হে equal হ'ব হয়নে নহয় যেতিয়া unequal circumstance টোৱে তোমাৰ unequal হ'ব তাত তুমি equality কথা ক'ব নোৱাৰা so guarantee equal treatment হে যে আমাৰ unequal খিনি unequal যিখিনি ইমানখিনি ইকুৱেল আছে ইমানখিনি unequal আছে এই unequal খিনি ওপৰলৈ তুলি পেলাই যেটো একে সার্কামস্টেন্সত আনি এটালৈ এপ্লাই কৰাটোহে আৰ্টিকল ইকুৱেল প্ৰটেকশ্যন অফ ল মানে আৰু কৈছে যে all person who are in the same circumstances will be governed by the same set of rules equal law apply with equal hand to all person who are equal এইখিনি আমি বেসিক কনসেপ্ট খিনি লাস্ট ক্লাসত আমি ডিসকাস কৰিছো এতিয়া নাও টুডে মই আজি তোমালোকক এখন কিতাপ কাৰ পৰা লৈছো জিএস পাণ্ডে আৰু তাত কিছুমান বস্তু ধুনীয়াকৈ আছে মই তোমালোকক সেই কাৰণে লৈছো এতিয়া চোৱা
আমি যেতিয়া আৰ্টিকেল 14 বুলি কওঁ তেতিয়াহ'লে আমাৰ এটা বস্তু আহে, আমি সেইদিনাখনে কৈছো যে এইটো চা equality before law and equal protection law are corollary, হয়নে নহয়? As it will difficult to imagine a violation of equal protection of law which is not to which will not be violation of equality before law. ইয়াত এইটো কেছত কৈছে, হয়নে? এতিয়া all persons similar circumstance should be treated alike both in privilege conferred and liabilities imposed. এইবিলাক যে কৈছে, এতিয়া এইবিলাক বস্তুত আমাৰ এক্সেপশ্যন কি কৰিছিলো আমি চোৱা, এনি পাৰ্চন, ইয়াত আকৌ তোমালোকৰ পাৰ্চন বুলি ক'লে তোমালোকে এইটো নুবুজাবা যে ইয়াত এনি পাৰ্চন বুলি ক'লে citizen, alien, company, association, etc. However, an alien cannot claim equal rights with an Indian national in relation to the grant of Indian citizenship. মানে তেতিয়া তোমালোকৰ কি হ'ব, এই যে আমি কওঁ আনইকুৱেল চিটুৱেশ্যনত ইকুৱেলিটি কেনেকে হ'ব, এজন এলিয়েন আৰু এজন ইণ্ডিয়ানৰ মাজত কেনেকে হ'ব, হয়নে নহয়? আকৌ এইটোত আনোৱাৰ আলীটোত কি কৈছে, ইকুৱেলিটি বিফৰ ল এণ্ড ইকুৱেল কৰোলাৰী, এণ্ড আমি এটা ভায়োলেট কৰি এটা পাব নোৱাৰো, হয়নে নহয়? দুটা বস্তু আমি প্ৰটেকশ্যনত ৰাখিব লাগিব, যে ভায়োলেশ্যন অফ ইকুৱেল প্ৰটেকশ্যন অফ ল হুইচ উইল নট বি ভায়োলেশ্যন অফ ইকুৱেলিটি বিফৰ ল, আমি সেইটো ইমেজো দি ৰাখিব লাগিব। চি এতিয়া এক্সেপশ্যন কেইটাও আমি পঢ়িছিলো, আৰ্টিকল 359, যেতিয়া এমাৰ্জেঞ্চি হয় তেতিয়া পাৱাৰটো কোনে টেক অভাৰ কৰে? ছাপোজ আমাৰ যিটো পাৱাৰ আছিলে ষ্টেট গভৰ্ণমেণ্টৰ, সেই পাৱাৰটো টেক অভাৰ কৰে চেন্ট্ৰেল গভৰ্ণমেণ্ট আৰ্টিকল 356 আণ্ডাৰত। আৰু যেতিয়া নেশ্যনেল এমাৰ্জেঞ্চি হৈ থাকে, হয়নে, নেশ্যনেল এমাৰ্জেঞ্চি ছাপোজ ডিউৰিং কভিড টাইম, এনি কাইণ্ড অফ এমাৰ্জেঞ্চি, তেতিয়া কি হয় আৰ্টিকল 14 কেন বি ছাছপেণ্ডেড, তেতিয়া কি হয় ছাছপেণ্ডেড কৰি দিব পাৰে। আৰু তুমি তেতিয়া ইকুৱেলিটিৰ কথা ভাবি কাকো একো ক'ব নোৱাৰা বা ষ্টেটৰ এগেইনষ্টত একো ৰিট পিটিশ্যন ফাইল কৰিব নোৱাৰা। আকৌ 361ত কি আছিলে, প্ৰেচিডেণ্ট এণ্ড গভৰ্ণৰ্ছ নট এনচাৰেবল টু দ্য কোৰ্টছ, পঢ়িছিলো আমি, হয়নে? তাৰপিছত আৰ্টিকল 105, 194, MPs, member of parliament, MLAs, anything said or done within the house, তাহতে কি হয়, they are protected, তাহতক কি কোৱা হয়, প্ৰটেকশ্যন দিয়া হয়, হয়নে নহয়? আকৌ ভিয়েনা কনভেনশ্যনৰ আণ্ডাৰত যিখিনি আমাৰ ডিপ্ল'মেটিক ইমিউনিটি পায়, ডিপ্ল'মেটিক এজেণ্ট বিলাকে, আমাৰ ৰাষ্ট্ৰদূত বিলাকে, হয়নে নহয়? ৰাষ্ট্ৰদূত বিলাকে আমাৰ ইমিউনিটি বিলাক পায় নহয়, সেইটো। আকৌ এইটো চোৱা, এইটো মই সেইদিনাখন কোৱাও নাছিলো, এতিয়া তোমালোকে আৰ্টিকল 31C, exception for implementations of directive principle of state principle, state, এতিয়া চোৱা আৰ্টিকল 39C কি আছে, যে সেইটো আমাৰ ফাণ্ডামেণ্টেল ৰাইটছেই হয়, হয়নে নহয়? আৰ্টিকল 31C সেইটো আমাৰ 9 শিডিউলৰ এই বস্তুবিলাকৰ কথা কোৱা হৈ আছে। যেতিয়া আৰ্টিকল 31ৰ আণ্ডাৰত যিবিলাক ল বনোৱা হয়, সেই লটো যদি তোমাৰ চাবা, এই আৰ্টিকল 31C কৈছে যে এটা ল যদি আমি কিহৰ কাৰণে বনোৱা হওঁ, এই 39B, এই 39B টো যে 39B আৰু C, এই তোমালোকে গম পাবা 39B আৰু C তাৰমানে আমাৰ ছ'চিয়েল জাষ্টিছৰ কথা কোৱা হৈ আছে। দি ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচিৰ এই দুটা আৰ্টিকল চাবাচোন, তাতে পাবা এই দুটা আৰ্টিকল ইমপ্লিমেণ্ট কৰি এখন যদি ষ্টেটে এটা যদি ল বনায়, সেই লটো যদি তোমাৰ 14, 19 ভায়োলেট কৰে, সেই লটোৱে যদি 14, 19 ভায়োলেট কৰেও, তেতিয়াও তুমি কোৰ্টৰ আণ্ডাৰত যাব নোৱাৰা। বুজি পাইছানে? এটা ল বনালে 31C কৈছে যে এটা ল বনালে টু ইমপ্লিমেণ্ট দ্য লজ আণ্ডাৰ আৰ্টিকল 39B and C, okay? And 39B and C কি হয়, ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি হয়, নে নহয়? আৰু ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি কি হয়, these are the direction towards the state for the protection of our rights to give the justice, হয়নে নহয়? ষ্টেটে আমাক থ্ৰু দ্য ভেৰিয়াছ লজ আমাক জাষ্টিচ দিয়ে,
হয়নে নহয় আৰু সেই জাস্টিসটো দিব কাৰণে what they can do they can make the various law তেওঁলোকে ল বনায় হয়নে আৰু ল বনাওতে যদি তেওঁলোকে এই 31 সি এটো পঢ়িবা তোমালোকে 31 a b c খিনি ধুনীয়াকৈ পঢ়িলে ক্লিয়াৰ হৈয়ে যাব তাত আছে চাবা 39 b আৰু c যদি ভায়োলেট হয় 39 বি আৰু চি যদি ইমপ্লিমেন্ট কৰিবৰ কাৰণে এটা ল বনোৱা হয় সেই লটোৱে যদি তোমাৰ 14 টো ভায়োলেট কৰে 19 টো ভায়োলেট কৰে তেতিয়া হলে তুমি কি কৰিব নোৱাৰা কোৰ্টৰ ওচৰত যে তোমাৰ ইকুয়ালিটি ভায়োলেট হৈছে তোমাৰ আৰ্টিকেল 19 টো ফ্ৰীডম টো ভায়োলেট হৈছে বুলি তুমি কোৰ্টত যাব নোৱাৰা কাৰণ সেই লটোৱে বনোৱা হৈছে তোমাৰ ডিপিএসপি that means 39 বি আৰু চি ইমপ্লিমেন্ট কৰিবৰ কাৰণে এইখিনি বুজি পাইছানে এইকেইটা বুজি পালা না আকৌ এবাৰ বুজাই দিব লাগিব কোৱা ওকে এতিয়া চোৱা তোমালোকক মই কৈ আছো এতিয়া ধুনীয়াকে বস্তুবিলাক এতিয়া আমি যাম টেষ্ট ফৰ ৰিজনেবল ক্লাসিফিকেশন এতিয়া এটা বস্তু তোমালোকৰ মই কৈ দিছো এই যে আমাৰ ৰিজনেবল ক্লাসিফিকেশন আমি ৰিজনেবল ক্লাসিফিকেশন কেনেকে কৰিম এটা কেস আছিলে জানা এটা কেস আছিলে তোমাৰ সৰঞ্জিত লাল ভাৰ্সেস সৰঞ্জিত লাল চৌধুৰী ভাৰ্সেস ইউনিয়ন অফ ইন্ডিয়া এইটো কেস মই তোমালোকৰ আগতে অলপ ডিসকাস কৰিলো তাৰ পিছত এইটো আহা লিখিও লবা তোমালোকে কেস কেইটা সৰঞ্জিত লাল চৌধুৰী দেই চৌধুৰী ভাৰ্সেস এই ভাৰ্সেসৰ কাষত সদায় এনেকে এটা ফুট দিবা ভাৰ্সেস ইউনিয়ন অফ ইন্ডিয়া এইটো এইটো আহেও কুৱেশ্যন এইটো কেছ আছিলে তোমাৰ 19 AIR 1951 আৰু SC আছে তোমাৰ সুপ্ৰিম কোৰ্ট 41 আৰু 44 বুলি আছে এই বস্তুটো এতিয়া তোমাৰ এই কেছটোত কি হৈছিলে চোৱা ইয়াত হৈছে যে guarantee equal protection means that the protection of equal laws it forbids class legislation but does not forbid classification which rests upon reasonable grounds of distinction এই কেছটোত এটা এনেকুৱা হৈছিলে যে সৰঞ্জিত লাল চৌধুৰীৰ এটা কোম্পানী আছিলে কোম্পানীটোত এতিয়া চোৱা কোম্পানীটো এজন মানুহৰে আছিলে আৰু তাত এটা কুৱেশ্যন হৈছিলে এটা ল বনাই দিলে আৰু কুৱেশ্যন হৈছিলে whether এটা ল এটা মানে সৰঞ্জিতৰ কোম্পানীটোৰ কাৰণে বনোৱাটো এটা যুক্তিসংগত হয় নে নহয় হয়নে নহয় তাত কৈছিলে যে সৰঞ্জিতে কৈছে যে এটা ল বনাইছে হেতু ল অকল এটা কোম্পানীৰ কাৰণে ইউজ হৈছে এটো জাস্টিফাইড নহয় তেতিয়া ইউনিয়ন অফ ইন্ডিয়া কৈছিলে যেতিয়া the guarantee of equal protection of law means যেতিয়া আমি equal protection of law বুলি কওঁ that protect equal laws it forbids class legislation যে আমি ক্লাস কৰি ল বনাব নোৱাৰো কিন্তু তাত যদি আমি ৰিজনেবল ক্লাসিফিকেশন কৰিব পাৰো তোমাৰ কোম্পানীটো যদি আমতকৈ অলপ কিবা বেলেগ হয় আৰু হেতু যদি মই ৰিজনেবল ভাবে দেখাব পাৰিছো that class depending on that classification we can make a law বুজিলানে এই সৰঞ্জিত লাল সো ইয়াত এটা কুৱেশ্যনও হৈছিলে এজন ইন্ডিভিজুৱেলৰ বা এটা কোম্পানীৰ কাৰণে এটা ল হ'ব পাৰেনে আৰু এজন ইন্ডিভিজুৱেলৰ কাৰণে এটা ল হ'ব পাৰেনে yes if there is any reasonable classification আছে obviously we do not prefer the class legislation কিন্তু তাত যে reasonable classification তো আছে হেতু তুমি কি কৰিবা যদি reasonable classification কৰিব পাৰি that is why you can make the law তেনেকে কৈছিলে এতিয়া সব test for reasonableness এই যে বস্তুবিলাক আহিলে
এতিয়া চোৱা তুমিনো কেনেকে টেষ্ট কৰিবা যে এটা বস্তু তুমিতো কৈ দিলা যে যদি এটা ৰিজনেবল ক্লাছিফিকেশ্যন হয় ইয়াতো মানে ধুনীয়াকে কৈ দিছে চোৱা যে Article 14 does not mean that all laws must be general in character, that is universal in its application. Identical treatment in equal circumstances would amount to inequality. Unequal circumstances would amount to inequality. Hence, the legislature must possess power to group persons, object transaction with a view to attain specific aims. এতিয়া চোৱা এইখিনি বস্তু আমি বুজিব লাগিব এতিয়া তোমাৰ ঘৰতে চাবা তোমাক মই এক্সাম্পল দিছো ইন ইয়ৰ হোম তোমালোকে চাবা তাত ডিফাৰেণ্ট সাপোজ তোমাৰ ওকে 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 মই শ্বেয়াৰ কৰি গোটেইটোৱে মই শ্বেয়াৰ কৰি দিম হ'ব আজিয়ে শ্বেয়াৰ কৰি দিম আৰু তেতিয়া মানে কি হ'ব তোমালোকৰ এয়া হৈ যাব ক্লিয়াৰো হৈ যাব ন ঠিক আছে সমীক্ষা মই দি দিম এতিয়া বস্তুটো হৈছে এই যে আগতেই দিব লাগিছিল চাগে ন মই ভাবাও নাই আচলতে এতিয়া চোৱা টেষ্ট অফ ৰিজনেবল ক্লাছিফিকেশ্যন বুলি কওঁতে এটা আমাৰ কুৱেশ্যন ডক্ট্ৰিন অফ ক্লাছিফিকেশ্যন এইটো বহুত আমাৰ যে আহে এইটো আমি বহুত গুৰুত্ব দি পঢ়িব লাগে যে আৰ্টিকল 14ৰ মেইন এইটোৱে হৈছে কি ৰিজনেবল ক্লাছিফিকেশ্যন ৰিজনেবল ক্লাছিফিকেশ্যন হয়নে এতিয়া আমি ৰিজনেবল ক্লাছিফিকেশ্যনৰ মিনিংটোৱে কি তুমি when you are going to classify something you must be a person of reasonable হয় না নহয় তুমি unreasonable তুমিতো এইটোৱে জানা equality is antithesis to arbitrary equality to সদায় arbitrariness to সদায় deny কৰে হয় না নহয় তুমি যেতিয়া reasonable হবা তেতিয়াহে তুমি ক্লাছিফিকেশনটো কৰিব পাৰিবা হয় না নহয় তাত হেতুৱে কৈছে now তুমি যেতিয়া ক্লাছিফিকেশন কৰিব গৈ আছা reasonable what are the matters you can look after তুমি কোনবিলাক বস্তু তুমি চাব পাৰিবা ফাৰ্ষ্টতে কৈছে যে বহুত কেইটা কেছত এইবিলাক দিয়া হৈছে যে ফাৰ্স্ট থিংটো হৈছে the classification must be found on intelligible differentia ইয়াত কি হৈছে যে intelligible differentia এটা কি হ'ব তোমাৰ ফাৰ্স্ট কি চাব দিছে তোমাৰ ইন্টেলিজিবল ডিফাৰেন্সিয়া যে তোমাৰ ইন্টেলিজিবলি হেতু ডিফাৰেন্সিয়েট কৰিব পাৰি নে নোৱাৰি ইয়াত এটা আছে ফৰ দা ভ্যালিডিটি অফ ক্লাছিফিকেশন মাস্ট বি ফাউন্ড সাম ইন্টেলিজিবল ডিফাৰেন্সিয়া আৰু হেতু হৈছে কি এটো তোমাৰ গ্ৰুপ এটা থাকিব এটা লেফট আউট গ্ৰুপ থাকিব মানে নহয় সাপোজ মই তোমালোকৰ আমি যেতিয়া ষ্টুডেন্টক পঢ়াও কিছুমান থাকিব খুব চোকা কিছুমান থাকিব মেডি ওয়ার্কার আৰু কিছুমান থাকিব খুব মানে স্লো লার্নার হয় এতিয়া তোমাৰ এটা যদি মই সাপোজ এটা লেকচাৰ ডেলিভাৰ কৰো কেতিয়াবা নাও আই ডু প্ৰিফাৰ ইন পিপিটি থ্ৰু পিপিটি আই ডেলিভাৰ সামটাইমস হোৱাট হ্যাপেন তাহাঁতৰ কেতিয়াবা হয় কি মেম এইটো বস্তু বুজি পোৱা নাই এইটো বস্তু বুজি পোৱা নাই তেনেকে আহি যায় আৰু কিছুমান ষ্টুডেন্টক একেবাৰে বুজাওতে তাহাঁতি বুজি গৈ থাকে হয়নে নহয় এই বস্তুটো এইটো নহয় যে কিছুমান হয় কিছুমান অকমান টাইম লাগে শিকিবলৈ হয়নে নহয় এই বস্তুবিলাকত আমি কি সব এতিয়া মই পঢ়াইছো বুলি কৈ পেলাই সামৰি থৈ দিলে হ'বনে নহব ন তাত এটা ৰিজনেবল ক্লাছিফিকেশন থাকিব লাগিব আৰু ৰিজনেবল ক্লাছিফিকেশনটো কি হ'ব নাহাতৰ ইন্টেলিজিবল যেটো ডিফাৰেন্সিয়া হয় তাৰ মাজৰ ওপৰত বেস কৰি হ'ব লাগিব এতিয়া এটা এতিয়া চোৱা সবতে এটাই টেষ্ট নহয় সাপোজ মই তোমালোকক কৈ আছো এই যে আমি সাপোজ কিছুমান লজ বনাও আমাৰ লজ কিছুমান থাকে এতিয়া চাবা মেটাৰনিটি বেনিফিট মেটাৰনিটিৰ যিখিনি ৰুলছ আছে হয়নে নহয় সেই ৰুলছখিনি মেটাৰ বেনিফিটৰ কাৰণে হয়
এইখিনি কিন্তু আকৌ প্যাটার্নাল বেনিফিটৰ কাৰণে নহয় হয়নে নহয় কিন্তু সেই ৰুলছখিনি আমি ফাদাৰক দিয়া নাই মাদাৰক দিয়া হৈছে এতিয়া হৈছে কি তোমালোকৰ মনত কোৱেশ্চন হ'বও পাৰে যে মাকে যে পালে 6 months leave with pay and father only have 15 days leave sometimes it may not happen may not possible for the fathers who is working in the private sector right যিবিলাকে প্ৰাইভেট সেক্টৰত কাম কৰি আছে তেওঁলোকে নাপাবও পাৰে কিন্তু প্ৰাইভেট সেক্টৰ হওক পাব্লিক সেক্টৰ হওক মেটাৰনিটিৰ যেটো বেনিফিট এটো দিব লাগে এতিয়া যদি কোৱা তুমি ম্যাম কিয় দেউতাকক দিয়া হোৱা নাই কেলে দিছে that means তুমি ৰিজনেবল ক্লাসিফিকেশনটো তাত চোৱা মাকে কি কৰিব লাগে আৰু দেউতাকে কি কৰিব লাগে হয়নে নহয় তাত এটা ৰিজনেবল ডিফাৰেন্স আছে সেই বস্তুটো চাই পেলাই কিহতক কি কৰি দিয়া হৈছে সেই বেনিফিটটো মাককহে দিয়া হৈছে দেউতাকক কিন্তু দিয়া হোৱা নাই এতিয়া চোৱা এটা কেস আছে এটো কেস তোমালোকে ধুনীয়াকৈ কৈছে এটো কেস জুথিকা versus state of কি আছে এমপি মানে মধ্যপ্ৰদেশ এই কেসটোত কি আছিলে এই কেসটোত কি হৈছিল জানা তাত কৈছে that the requirement that principal of law of college taken over by the state must possess master degree তাত কৈছিলে যে MA এটা প্ৰিন্সিপালে কৈছিলে যে কিছুমান প্ৰাইভেট কলেজ আছিলে হা তাত আৰু প্ৰাইভেট কলেজ বিলাক মানে সাবসিকুৱেন্টলি কোনে লৈ ললে ষ্টেট গভৰ্নমেন্টে লৈ ললে আৰু ষ্টেট গভৰ্নমেন্টে কলে যে এতিয়া যেহেতু আমি ষ্টেট গভৰ্নমেন্টে ললো প্ৰিন্সিপাল হ'ব লাগিলে মাস্টাৰ ডিগ্ৰী লাগিব এনেকে কলে তেতিয়া এই জুথিকাই কি কৰিছিলে হেতু বস্তু কি কৰিছিলে কৈছিলে যে ইমানখিনি যিমান প্ৰিন্সিপাল আছে তাতে কলে যে ৰিকুৱাৰ অলৰেডি ওয়াৰ্কিং যিবিলাক অলৰেডি ওয়াৰ্কিং আছে গভৰ্নমেন্ট কলেজত আৰু এই কেসটো তোমাৰ কেতিয়াৰ জানা এমপি এটো তোমাৰ কেসটো হ'ব 1976 সৰে এতিয়া হলেতো কিমান কি লাগিলে হয় ভাবা 2534 তাত কলে যে এইটো এমএ টো কিয় লাগে কাৰণ অলৰেডি যিখিনি গভৰ্নমেন্ট কলেজ আছিলে আগৰ তাৰ প্ৰিন্সিপাল বিলাকৰ কিন্তু মাস্টাৰ ডিগ্ৰী নাই তেনেকে কলে তাই হেতু গ্ৰাউণ্ডত তাই এটা কেস ফাইল কৰিলে ষ্টেট অফ এমপিৰ আগত মোক কৈছে যে মোক ডেটা কৈছে যে মোক কৈছে যে I cannot be a principal because I don't have the master degree জুথিকাই কলে but already there are many government colleges and they are principal মানে যিবিলাক প্ৰিন্সিপাল আছে তাইতে প্ৰিন্সিপাল হিচাপে কাম কৰি আছে কিন্তু তেওঁলোকৰ মাস্টাৰ ডিগ্ৰীটো নাই এনেকে কলে তেতিয়া গভৰ্নমেন্ট কলেজে কৈছে এ টিচাৰ তেতিয়া ষ্টেট এমপিয়ে কৈছিলে যে হেইবিলাক প্ৰিন্সিপাল তাত বহু দিন ধৰি কাম কৰি আছিলে আৰু তেওঁলোক এক্সপেৰিয়েন্সৰ দ্বাৰা কি হৈছে প্ৰমোশন হৈ পেলাই তেওঁলোক প্ৰিন্সিপাল হৈছে মানে নহয় তুমিটো প্ৰমোশনৰ দ্বাৰা হোৱা নাই বুজিলানে তুমিটো প্ৰমোশন পাই হোৱা নাই তুমি এখন প্ৰাইভেট কলেজৰ হয় আৰু তোমাক ডাইৰেক্টলি গভৰ্নমেন্টে লব খুজিছে আৰু গভৰ্নমেন্টৰ নতুন ৰুল মতে এতিয়া তুমি হ'ব লাগিব কিন্তু এক্সপেৰিয়েন্সৰ যিবিলাকে প্ৰমোশন পাই হৈছে তাহাতক এইটো ক্যাটেগৰীত আনিব নোৱাৰি আৰু that was the intelligible difference তাত এটা ৰিজনেবল ক্লাসিফিকেশন দিছিলে আৰু হেতু আছিল intelligible differencia তাৰ ওপৰত বেস কৰি এই ভাগটো কৰা হৈছিল যে অলৰেডি তেওঁলোকে ওয়াৰ্কিং কৰি আছিল কৈছে যে was justified on the ground in government college a teacher was promoted to the post of principal after a considerably long experience but no such convention was followed by private colleges তো তেনেকুৱা কোনো কনভেনশন নাই আছে জানো আৰু তোমাক এতিয়া লোৱাহে হৈছে এনেকে কৈ পেলাই কোৰ্টে হেতু বস্তু তেও এটো কেনসেল কৰাই দিছিল তাৰ পিছত এটো এটা হৈছিলে আৰু নেক্সট টু তোমালোকৰ এটাটো হৈছে কি ৰিজনেবল ক্লাসিফিকেশনৰ ফাৰ্স্ট কি হ'ব লাগিব দুটা টেষ্টৰ এটা কি হ'ব লাগিব ইন্টেলিজিবল ডিফাৰেন্সিয়া হয়নে কৈছে যে এটা হ'ব লাগিব ইন্টেলিজিবল ডিফাৰেন্সিয়া
in a number of cases, the Supreme Court had laid down two conditions. দুটা conditions laid কৰিছিলে টেষ্ট ফৰ পাৰ্মিশেবল ক্লাছিফিকেশ্যন কি ওপৰত ডিবেট কৰি মানে ক্লাছিফিকেশ্যনটো কৰিব পাৰি এটা হৈছে ইন্টেলিজিবল ডিফাৰেন্সিয়া আনটো হৈছে এইটো হ'ব তোমালোকৰ নাম্বাৰ 2 ডে নাম্বাৰ 2 টো হ'ব তোমাৰ কি হ'ব that the differencia must be on what rational relation কি হ'ব লাগিব rational relation এতিয়া rational মানে কি rational বুলি ক'লে আমি গম পাই হিউম্যান বিইং এটা মানে এই যে ডিফাৰেন্সিয়াটো কৰিছা তুমি সেইটো কৰোতে তোমাৰ কি হ'ব লাগিব তাত তোমাৰ বুদ্ধি যে আমি আমাৰ বুদ্ধিৰে কৰো বুলি যে কওঁ ৰেশনাল এটা থাকিব লাগিব মানে যুক্তিসংগত হ'ব লাগিব মানে এটা যুক্তিসংগত তোমাৰ ৰিলেশন থাকিব লাগিব তুমি কিয় হেতু বস্তু এয়া কৰিছা যে প্ৰমোট কৰিছা আৰু তুমি হেতু কিয় বস্তু প্ৰমোট কৰা নাই এটো যে এই এটা আছে তোমাৰ ৰবা এই যে আমাৰ জেলত যে থাকে জেল মই তোমালোকৰ এক্সাম্পল জেলত তোমালোকে চাবা তাহতো ক্লাসিফাই কৰি দিয়ে আমাৰ যেতিয়া তোমালোকে মাস্ট বি ৰেশনাল সব এইটো মাৰ্ডাৰাৰ নহয় আমাৰ আইপিসি খনকে চোৱা বিএনএস তাতে চোৱা ক্লাসিফিকেশন ক্ৰাইম ওয়াইজ মানুহবিলাকক ভাগ কৰাই দিছে হয়নে নহয় ক্ৰাইম ওয়াইজ তাহতক পানিশমেন্ট দিছে নে নাই হেতু কি হয় একে সব ক্ৰাইমৰ কাৰণে এটাটো একেটা পানিশমেন্টটো দিয়া হোৱা নাই দিছে জানো হেতু হলকে এটা ৰেশনাল ৰিলেশন তুমি কিমান গ্ৰেভিটি কিমান ইন্টেন্সিটি আছিলে তোমাৰ ক্ৰাইমটোত আৰু তোমাৰ কিমান সিৰিয়াসনেস হয় হেইটোৰ ওপৰত ডিপেন্ড কৰি তুমি পানিশমেন্টটো পাবা এতিয়া চোৱা জেলত তোমাৰ মেল বিলাক বেলেগে ৰাখে ফিমেল বিলাক বেলেগে ৰাখে হয়নে নহয় আকৌ মাদাৰ্স বিলাকে তোমাৰ মানে যিবিলাক প্ৰেগনেন্ট লেডি থাকে তাহাঁতক স্পেশাল প্ৰিভিলেজ দিয়া হয় এতিয়া ফিমেল এজনে গৈ ক'ব নোৱাৰে why she is taking so much privilege because she is a pregnant lady right এইবিলাক বস্তু যে আছে যে তাত কি হ'ব আকৌ কেতিয়াবা হয় কিছুমান ক্ৰাইমত সেপাৰেট সেল থাকিব কিছুমান ক্ৰাইমৰ কাৰণে সেপাৰেট সেল থাকিব থাকে না থাকে হেইবিলাক বস্তু যে আমাৰ ভাগ কৰি দিয়া হয় কিহৰ কাৰণে দিয়া হয় হেতু দিয়া হয় আমাৰ এটা ৰেশনাল ৰিলেশন থাকে যে ইমানখিনি কৰিলে ইমানখিনি পানিশমেন্ট পাবা ইমানখিনি কৰিলে তুমি এটো সেলত থাকিব লাগিব এটো ক্ৰাইমৰ কাৰণে তোমাক কেনেকে দিয়া হ'ব মেলৰ কাৰণে সেপাৰেট টয়লেট ফিমেলৰ কাৰণে সেপাৰেট টয়লেট বা তুমি কলেজতে যোৱা বা এটা ৰেশনাল তোমাৰ ডিফাৰেন্স এটা কৰি দিয়ে কিহৰ কাৰণে সেই যে তুমি ক'ব নোৱাৰা ইয়াৰ কাৰণে আমাৰ ইকুৱালিটি ভায়োলেট হৈছে তুমি এটো জানিব লাগিব ফিমেল cannot use the male toilet হয়নে নহয় that means তাত এটা ৰেশনাল ৰিলেশন আছে নে নাই হেইবিলাকৰ ওপৰত ডিপেন্ড কৰিও কি কৰিব পাৰে এটা ল বনাব পাৰে সো এতিয়া চোৱা তো এনেকুৱা হয় ন এটো 5 আছিলে পাৰভেজ কাদিৰ হা এটো কেছটো হ'ব পাৰভেজ কাদিৰ ভাৰ্সেস তোমাৰ এটো হ'ব ইউনিয়ন অফ ইন্ডিয়া হা তাত কোৱা হৈছে যে হেতু কেছত কৈছে যে এটা মানুহ যেতিয়া প্ৰমোশন হয় এটা মানুহ এপইন্ট হল এপইন্ট হোৱাৰ পিছত মানুহজনৰ কোৱালিফিকেশন আছিলে সাপোজ হে কোৱালিফিকেশন লৈ পেলা তেওঁ কৈছে যে মই ভাল স্যালাৰি মুতকৈ লেস কোৱালিফাইড মানুহে ভাল স্যালাৰি পাই আছে কিন্তু মোৰ মানে মই পোৱা নাই তেতিয়া কৈছে যে সাৰ্ভিস ৰুলত কৈছে যে সাৰ্ভিস ৰুল ৰিকুৱাৰিং কনসিডাৰেশন অফ
past record promotion are designed to achieve the object of clean and different service are and therefore not arbitrary. এজন মানুহে 10 years চাকৰি কৰে হনে নহয় 10 years চাকৰি কৰি তাৰ দিয়ে চব লোক লাগি তাৰ যিটো চেলাৰি হয় তুমি আজি জয়েন কৰি পেলাই তোমাৰ নহবও পাৰে তুমি সেইটো লৈ পেলাই যদি কেছ ফাইল কৰা that is not acceptable হনে নহয় হেতু acceptable হ'ব নোৱাৰে আৰু তাত তোমাৰ হেতু এয়া হ'ব নোৱাৰে মানে হেতুৱে ভায়োলেট কৰিব নোৱাৰে আকৌ তোমাৰ এটা কেছ আছিলে এটো তোমাৰ হ'ব ৰবা 1 মিনিট ৰবা দেই 2003 কেছটো মই কৈ দিছো 2003 হৈছিলে বিজয় লক্ষ্মী ৰবা এইখিনিতে লিখি আছো বিজয় লক্ষ্মী versus কি হ'ব পাঞ্জাব ইউনিভাৰ্সিটি এইটো এটা কেছ হৈছিলে এইটো কেছ হৈছিলে তোমাৰ 2003 অল ইন্ডিয়া ৰিপৰ্টত আহিছে আৰু অল ইন্ডিয়া ৰিপৰ্টৰ আছিলে এআইআৰ তোমাৰ কি হ'ব 4731 এই কেছটোত কৈছিলে কি University rules provided for appointment of a lady principal in girls' colleges. It was held that the provision were not violative of Article 14 as classification was reasonable and had a nexus with the object to be achieved. The object sought to be achieved was precautionary, preventive, and protective measure based on public morals, particularly in view of young age of the students. The state also empowered to make special provision for women under Article 15.3, and this power is not restricted in any way by Article 16. কিমান ডাঙৰ কথা এটা কলে কোৱাচোন তাত কৈছিলে যে এজন লেডিয়ে অকল এখন গাৰ্লছ কলেজৰ প্ৰিন্সিপাল হলে এটা কোৱালিফিকেশন সি মাস্ট বি এ উইমেন হেতু কোৱালিফিকেশনক লৈ পেলাই কি কৰিছিলে এটা কুৱেশ্যন ৰেজ হৈছিলে যে লেডি হলে চিনি পাইছানে মোৰ আখৰ বিলাক এজন লেডি হলে তোমাৰ কি মানে প্ৰিন্সিপাল হ'ব পাৰিব নেকি এখন কলেজৰ মানে লেডি লাগিবই নেকি তেতিয়া কৈছিলে ইয়েস লেডি কলেজত মানে গাৰ্লছ কলেজত লেডি প্ৰিন্সিপাল হোৱাটো বহুত দৰকাৰী হয় কিয় হয় কাৰণ লেডিজৰ প্ৰবলেমছ বেলেগ সিচুৱেশনছ বেলেগ থাকে হয়নে নহয় আৰু তাত প্ৰিকশনাৰী হয় আৰু হেতু কি হয় প্ৰিভেন্টিভ এন্ড প্ৰটেক্টিভ মেজাৰ হয় আৰু এইটোটো দিয়া আছে আমাৰ আৰ্টিকেল 15(3) 15(3) কি দিয়া আছে 15(3) স্পেশাল প্ৰভিজন দিয়া আছে তাত কৈছিলে যে এই যে লেডি প্ৰিন্সিপাল এপইন্ট কৰি পেলাই আমাৰ যেটো 16ৰ ইকুৱেল অপৰচুনিটি যেটি হেৰি আছে হেতু আমাৰ কি হৈছে ভায়োলেট হোৱা বুলি কৈছিলে কৈছিলে যে আমি ইকুৱেল অপৰচুনিটি হলে আমি আকৌ তাত মেল ফিমেল কিয় চাই আছো কুৱেশ্যনটোৱে ৰেজ কৰিছিলে বিজয় সেই কেছটোত তেনেকে তেতিয়া কৈছিলে যে সেই কুৱেশ্যনটো ৰেজ এটো কাৰণে হোৱা নাই ইকুৱেল অপৰচুনিটি ভায়োলেট কৰা হোৱা নাই সেই বস্তুটো আমি এটো কৈছে এটা ৰেশনাল ৰিলেশন আছে অবজেক্ট সট টু অ্যাচিভ আমি কিটো পাবলে গৈ আছো আমাক কি লাগে আমাক সেই কাৰণে আমি এজন লেডি প্ৰিন্সিপাল এপইন্ট কৰিছো আৰু লেডি প্ৰিন্সিপালটো এপইন্ট কৰিবৰ কাৰণে আমি উই ক্যান টেক দ্য স্পেশাল প্ৰভিজন উই ক্যান enact the special law under Article 15 clause 3 for the weaker section মানে না আমি পাৰোনে নাই সেই কাৰণে পাঞ্জাব আৰু হেড কৈছিলে যে এজন লেডিয়ে কি হ'ব পাৰে গাৰ্লছ কলেজত যে ইউনিভাৰ্সিটি ৰুলছত কৈছিল appointment of lady principal in girls colleges বুজিছানে আৰু it has held the provision were not violative of Article 14 তোমালকে এনেকে লিখিলেই হ'ব যে
in Bijoy Lakshmi versus State of Punjab, university rules provided for the appointment of a female teacher as a principal in the what girls colleges, which was not violative of Article 16. Kyo? Because it was a rule which was protective, precautionary, and there was a differencia which was that differencia was based on rational relation, মানে না এটা ৰেচনেল ৰিলেশ্যনৰ ওপৰত ডিপেণ্ড কৰি পেলাই সেইটো কোৱা হৈছে। এতিয়া তোমালোকে চাবাচোন, যেতিয়া আমি এক্সকাৰচনত যাওঁ, ক'ৰবাত যাওঁ, তোমালোকে কোৱা নে না মেম আপুনি গ'লে ভাল আছিলে, মেম কোনোবা লেডিজ এগৰাকী থাকিলে ভাল আছিলে, চব মেল হ'লে আমাৰ প্ৰব্লেম হ'ব, ক'লে নকওঁ? that is one kind of what এইটো আমাৰ inner feelings হয়। যদি আমাৰ প্ৰিন্সিপাল যদি লেডি হল হয়, so that we can share everything with her, right? আমি যদি প্ৰিন্সিপাল আমাৰ লেডি হল হয়, আমিতো এটলিষ্ট গৈ ক'ব পাৰিলো হয়। এতিয়া we cannot share anything with sir because he will not understand. He could not understand us, হয় নে নহয়? কেনেকে আমাৰ all problems he can understand, হয় নে নহয়? সেইটো এটাৰ ওপৰত বেস্ট কৰি পেলাই এইটো কৰা হৈছিলে। বুজি পাইছানে? এতিয়া তোমালোকৰ ঘৰতে মই তোমালোকক কওঁ, এই যে তোমালোকৰ চবটো এতিয়া অলপতো ডাঙৰ হৈছা তোমালোকে, তোমালোকক মই এটা কথা কওঁ, কেতিয়াবা আমি কওঁ নে নহয়, এইখন চিনেমা বাচ্চাৰ কাৰণে নহয়, এইখন চিনেমা দিছ ইজ ফৰ এডাল্ট, দিছ ইজ নট ফৰ চাইল্ড। তোমালোকৰ চাবাচোন, এটা মানে চিনেমাবিলাকতো ক্লাছিফিকেশ্যন কৰি দিয়া আছে, হয়নে নহয়? কিয় দিয়া আছে? কিয় দিব লগা হয় যে এইখন এডাল্টে চাব পাৰিব, এইখন তুমি চাব পাৰিবা, এইখন মই চাব নোৱাৰো, তোমাৰ 5 yearsৰ বাচ্চাটোক তুমি দেখুৱাব নোৱাৰা, কিছুমান বস্তু তুমি নিজে ক'বা যে না সি চাব নালাগে, কোৱানে নাই? বা তাই চাব নালাগে, কিয় কওঁ? We know that where we can do the rational classification, and that has been followed in Article 14 also. বুজিছানে? বুজিছানে নাই কোৱা? বুজি নাপালে আমি আকৌ ডিছকাছ কৰিব লাগিব। য়েছ। এতিয়া এটা বস্তু মই চাগে এৰি থৈ গৈছো। এই যে আমি ক্লাছিফিকেশ্যন বুলি কৰি থাকো, এতিয়া আমাৰ তোমালোকক আৰু এটা মই এক্সাম্পল দি দিছো। এই যে য়েছ, চ' আমাৰ কিছুমান থাকে যে কে এ আব্বাছ ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া, ইয়াত এটা আছে যে, সেইটো হৈছে তোমাৰ কে এছ আব্বাছ কেছটো কেতিয়া আছিলে? এইখিনি ডিলিট কৰি দিছো দেই। ধুনীয়াকে বস্তুবিলাক মনত ভাবি পেলাই ধুনীয়াকে লিখি যাবা, স্পন্টেনিয়াছলি তোমালোকৰ ওলাই যাব। চাবা এতিয়া ধুনীয়াকে ওলাই যাব। তোমাৰ আৰ্টিকল 14 বুলি ক'লে তোমালোকে কি লিখিব লাগিব? আৰ্টিকল 14 টো দুটা ভাগত ভাগ কৰা হৈছে। 14 হয়নে? কি আছিলে সেই দুটা? ইকুৱালিটি বিফৰ ল, ইকুৱেল প্ৰটেকশ্যন। ইকুৱালিটি বিফৰ লৰ কথাখিনি লিখিলা, ইকুৱেল প্ৰটেকশ্যনৰ লখিনি লিখিলা। তাৰপিছত তোমালোকে আহিলা এক্সেপশ্যন খিনি, হয়নে নহয়? এইটোতো সিনপসিস হোৱাট ইজ আৰ্টিকল 14। আৰ্টিকল 14 তাৰপিছত এইটো যে তুমি কৰি ললা, এই বস্তুটো কৰি ললা ন। তাৰপিছত তোমাৰ এক্সেপশ্যনছ, তাৰপিছত আহিলে তোমাৰ ৰিজনেবল ক্লাছিফিকেশ্যন যে ইকুৱেল আৰ্টিকল 14 আমাৰ কি কৰিছে? কি কৰিছে যে it prohibits the what class legislation, but what is it কৈছে যে এইটোৱে আমাক কি দিছে? ৰিজনেবল ক্লাছিফিকেশ্যনটো মানা কৰা নাই। আৰু ৰিজনেবল ক্লাছিফিকেশ্যন হ'ব লাগিলে আমাৰ প্ৰথমতে কি হ'ব লাগিব? এটাটো আমি চাব লাগিব ইণ্টেলিজিবল ডিফাৰেঞ্চিয়া, আৰু তাৰ নেক্সটটো চাব লাগিব ৰেচনেল নেক্সাছ। দেখোন কানেকশ্যনটো কি আছে, যিটোৰ লগত আমি ডিভাইড কৰিব গৈ আছো, এইটো কানেকশ্যনটো কি আছে? এটা আছে, ৰবা আৰু এটা কেছ আছে।
আমি ধুনীয়াকৈ সেইটো এইটো আনলিমিটেড ডিসক্রিপশন এতিয়া যে তোমাৰ কৈছে যে কিন্তু এই যে আমি আৰ্টিকল 14 বুলি কোৱাৰ লগে লগে কিন্তু আমাৰ কেতিয়াবা কি হয় আৰ্টিকল 14ত বুলি ক'লে আমি ক্লাসিফিকেশন যেতিয়া কৰো ক্লাসিফিকেশনটো কেতিয়াবা কিছুমান অথৰিটিয়ে কি কৰি দিয়ে মানে আনৰিজনেবলি কৰি দিয়ে সাপোজ মানে হেতু মানে one kind of reasonable কৰিব গৈ থাকোতে unreasonable হৈ থাকে হেতু মানে কি হয় হেতুৱে কিন্তু কি কৈছে unreasonable to তোমাৰ কৈছে যে article unlimited discretion article 14 এ কি কৰিছে article 14 এ তোমাৰ unreasonable যেটো discretion হয় enable discretionary power যেটো discretionary power which can create an unreasonable situation হেতু কিন্তু ডিনাই কৰিছে মনত ৰাখিবা সাপোজ কৈছে যে সুভাৰাও চিফ জাস্টিস সুভাৰাওয়ে কৈছিলে যে official arbitrariness is more subversive that means that the doctrine of equality denies statutory discrimination তাত মানে কৈছে যে আমি যেতিয়া ইপি ৰায়াপ্পা এই কেছটো যে তোমালোকে জানাই ইপি ৰায়াপ্পা কেছটো তাত কৈছিলে ষ্টেট অফ তামিলনাডু তাতে কৈছিলে এইটোতে কোৱা হৈছিলে এইটো একদম মনতো ৰাখিবা আৰু লিখিও এই কেছটো ই পি R O A Y A double P A Rayappa versus তোমাৰ কি হ'ব state of মই TN বুলিয়ে দি আছো TN আৰু এইটো কেছ হৈছিলে তোমাৰ কিমান চনত জানা এইটো হৈছিলে AIR এইবিলাক বস্তু কেনেকে হৈছিলে মই তোমাক কৈছে AIR 1974 আৰু হেতু হৈছিলে তোমাৰ SC সুপ্ৰিম কোৰ্টত এটোটো গমেই পালা যেতিয়া ষ্টেট থাকে হেতুটো সুপ্ৰিম কোৰ্টতে হ'ব হনে নহয় এটো হৈছিলে তোমাৰ 555 555 এটো এনেকে মনতে ৰাখিবা তাত কৈছিলে যে কোনে কৈছিলে জানা চিফ জাস্টিস কোন আছিলে অনাৰেবল চিফ জাস্টিস তোমালোকে অনাৰেবল লিখিবা চি জাস্টিস কোন আছিলে জানা ভাগৱতী So মোৰ মানে ইন্টারেস্টিং কথা আছে চিফ জাস্টিস ভাগৱতীৰ ভাৰ্ডিক্ট বিলাক বহুত ইন্টারেস্টিং হয় না আৰু বহুত ভাল হয় এটো কাৰণে ভাল লাগে ইয়াতেই কোৱা হৈছিলে এই কেছটোতে কি কৈছিলে এই যেটো কেছ হৈছিলে তাতে কোৱা হৈছে equality is antithesis antithesis to what arbitrariness yes so are sworn enemies তাৰমানে দুটা ইটো হিটোৰ শত্ৰু হয় দেই আৰু কোনটো কেছত কৈছিলে ইপি ৰায়াপ্পা ভাৰ্সেস ষ্টেট অফ তামিলনাডুত কোনে কৈছিলে চিফ জাস্টিস অফ ইন্ডিয়াই কৈছিলে যে ইকুৱালিটি ইজ এন্টিথেসিস টু আৰ্বিট্ৰেৰিনেছ মানে কি দুটা এন্টিথেসিস টু আৰ্বিট্ৰেৰিনেছ বুলি কৈ থৈ দিছিলে one belongs to the rule of republic while other whim and মানে এটা কি হয় absolute monarchৰ হয় যেতিয়া আমি arbitrariness বুলি কওঁ তেতিয়া তোমাক কি হয় absolutely monarch হয় না নহয় absolute monarch আৰু যেতিয়া আমি ইকুৱালিটি বুলি কোৱা হয় আমি ৰিপাব্লিক আমাৰ বস্তুটো আমাৰ হাতত আছে উই হ্যাভ দা আমাৰ কেটা হোপ থাকিব ইকুৱালিটি আছে আমি এটলিষ্ট পাম হয়নে নহয় তুমি যেতিয়া গমে পোৱা যে you don't have any right to take decision you don't have to you don't have the right to share your views then তুমি তো কবা এ তাত মোৰ থাকি ভাল লগা নাই there is no such type of conditions equality তেও জিভাবে হেতুৱে কৰে that means monarch হয়নে নহয় গতিকে যত মনাৰ্ক থাকিব তাতটো ইকুৱালিটি নাথাকে সেই কাৰণে তেও কৈছিলে দুটা ইটো হিতুৰ কি হয় sworn enemies বুলি কৈছিলে মানে
ইটো হিটক দেখিলে মানে একদম কাটি পেলাব এনেকুৱা টাইপ আছিলে আৰু হেইটোৱে চাবা এটো হৈছিলে 1974 সুপ্ৰিম কোৰ্ট তে কৈছিলে 555 আছিলে মই এইখিনি মচি দিছো দেই নেক্সট আমি আহো নেক্সট তোমাৰ হৈছিলে মানেকা গান্ধী ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া এতিয়া চোৱা এইটো 1974 ত গ'ল তাৰ পিছত আমাৰ মানেকা গান্ধী কেছটো আহিলে কেনেকে লিখিব লাগে দেখিছানে মানেকা গান্ধী ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া মই যে কৈছিলো দেয়াৰ ইজ এ ট্ৰিক্স হাউ টু ৰাইট দা কেছ ল কাৰণ তুমি এটা ল মানেকা গান্ধী আগত লিখি তুমি ইপি ৰায়াপ্পা কেছটো লিখিব নোৱাৰা হয়নে নহয় এতিয়া তোমাৰ চোৱা মানেকা গান্ধী কেছটোত কি হৈছিলে এইটো কেতিয়া হ'ল তোমাৰ 19 এটো সবেই জানা 1978 আৰু তোমাৰ হেতুটো 555 আছিলে এইটোত কি মানে 597 মনত থাকিবনে 59 হেতুত কি আছিলে ইপি ৰায়াপ্পা ভাৰ্চেছ ষ্টেট অফ তামিলনাডু 1974 আৰু কি আছিলে তোমাৰ এসসি কি আছিলে 55555 আৰু এটো 597 তাত কৈছিলে যে it is equality strikes at arbitrariness in state action and ensures fairness and equality কি কৰে equality কি কৰি আনি দিয়ে আমাক equality তোমালোকে equality আমি বুলি কোৱাৰ লগে লগে কি বুলি কও fairness পাই যাও হলে নহয় আৰু আমি কি পাও আমি তাত পাই যাও আমি and equality of treatment আমি তাত পাও equality of treatment and এতিয়া তোমাৰ চোৱা is a principle of ইয়াতে কৈছিলে principle of reasonableness এটো নেক্সট reasonableness বুলি যে কও ইয়াত কি হৈছিলে হেতু আছে এলিমেন্ট বুলি কৈছিলে এটা কি বুলি কৈছিলে এলিমেন্ট of legal philosophy that কৈছিলে যে মানেকা গান্ধী ভাৰ্চেছ ষ্টেট অফ ইউনিয়ন অফ ইণ্ডিয়া AIR 1978 SC 597 in this case আৰু নতুবা তোমালোকে এনেকেও লিখিব পাৰা in the case মানেকা গান্ধী নতুবা in the famous case বুলিও লিখিবা হেনেকেও লিখিব পাৰা তোমালোকৰ নিজৰ own terminology বিলাক ইউজ কৰিব কাৰণ তোমালোকেতো জানা মানেকা গান্ধী কেছটো কি হৈছিলে she was supposed to go মানে এখন ভিজিট কৰিব গৈছে এখন ভিসা আছিলে her visa was cancelled passport has been absconded মানে কি কৈছে পাসপোর্টটো লৈ লোৱা হৈছিলে আৰু ভিসাটো ক্যান্সেল কৰি দিয়া হৈছিলে আৰু তাত কোৱা হৈছিলে if you go outside India then there will be a impact on the unity and integrity of the nation আৰু তোমাৰ এটো কি হোৱা হৈছে আমাৰ মানে ইউনিটি এন্ড মানে আমাৰ কথা ভাবি পেলাই কান্ট্ৰি কথা ভাবি পেলাই কৰি দিয়া হৈছে ক্যান্সেল কৰি দিয়া হৈছে but how it can be claimed it can be cancelled হেতু বস্তুকে তেও কি কৰিছিলে প্ৰটেষ্ট কৰিছিলে এটোটো আমি ডিসকাস কৰিবই লাগিব এটো লিডিং কেছ হয় তোমালোকৰ হেতুৰ ওপৰতে কৈছে যে ইকুয়ালিটিটো কি হৈছিলে মানেকা গান্ধী ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়াত কৈছিলে যে fairness and equality is article 14 means that fairness and equality of treatment and principle of legal principle of কি আছিল আমি কি বুলি কলো principle of reasonableness is the reasonableness is the principle of legal philosophy কি বুলি কোৱা হৈছে reasonableness is the principle of legal philosophy so তাতে কোৱা হৈছিলে আমি যে কও এটা যে কেতিয়া আমাৰ আৰ্টিকেল 14 ৰ নিউ কনসেপ্টটো বুলি কোৱাৰ লগে লগে নিউ এৰা কোনটো কেছৰ পৰা আৰম্ভ হৈছে জানা ইপি ৰায়াপ্পা কেছটোৰ পৰা
আৰম্ভ হৈছে আৰু মানেকা গান্ধীৰ কেছটো ব্ৰডেন হৈছে আৰ্টিকল 14টো যেনেকে মানেকা গান্ধী কেছটোত আৰ্টিকল 21টো ব্ৰডেন হৈছে তেনেকে পি ৰায়াপ্পাৰ পৰা কি হৈছে নিউ এৰা টু আৰ্টিকল 14 has been included এটা নতুন এৰা ইনচাৰ্ট কৰা হৈছিলে এগেইন তোমাৰ ৰবা এইখিনি মুছি দিছো দেই এক মিনিট মোৰ হেৰি হৈ গৈছে এতিয়া তোমাৰ নেক্সট আহিলে এটা আৰু এটা কেছ আছে সেইটো পঢ়ি লৈ যামি অজয় হাসিয়া আমিতো এইটো পঢ়িছিলোই হাসিয়া ভাৰ্সেস এইটো এসটো নিদিলেও কথা নাই এসটো নিদিবাই তোমালোকে এনেকে দিব ভাৰ্সেস খালিদ মুজিব আমিতো ষ্টেটৰ ডেফিনেশ্যনত পাইছিলোৱে নহয় খালিদ মুজিব মুজিব হা খালিদ মুজিব এই বস্তুটোত চোৱা এই কেছটোত চোৱা এই যে বস্তুটো এইবিলাক যে হয় মই তোমালোকক কয় এই কেছ কেইটা আমি অলৰেডি ষ্টেটতো পাইছো ষ্টেটত এডুকেশ্যন কেলে পাইছো যে তাত হৈছে যে আমি ষ্টেট বুলি ডিক্লেয়াৰ হলেহে ৰিট পিটিশ্যন একচুৱেলি একচেপ্ট হয় সেইকাৰণে তোমাৰ আগতে ষ্টেট হয় নে নহয় টেষ্ট কৰি লয় আৰু টেষ্ট কৰিব যাওঁতেই তোমাৰ সেই অজয় হাসিয়া কেছটো তোমাৰ ষ্টেটৰ ডেফিনেশ্যনত সোমাই গৈছে এতিয়া ষ্টেট হৈ গ'ল আৰ্টিকল 14 ভায়োলেশ্যন বুলি কৈ দিলে ভায়োলেশ্যন অফ আৰ্টিকল 14 আহি গ'ল হয় নে নহয় আৰ্টিকল এতিয়া কেছটো কি আছিলে The Supreme Court pointed out that oral test should not be relied upon as exclusive test but may be restored only upon as a supplementary and additional test and a great care must be taken to see the person who are appointed to conduct the oral interview tester men of highly integrity caliber and qualification যেতিয়া অৰেল হয় আমাৰ যেনেকে হয় আমি অৰেলৰ পৰীক্ষাৰ ওপৰত ডিপেন্ড কৰি পেলাই আমি এটা নিদিও তোমালোকে নিজেওতো প্ৰেক্টিকেল দি আহিছা তেতিয়া গম পালা আমি আগতে ৰিটেন সাবমিশন কৰো তাৰ পিছতহে আমি অৰেল দিব পাৰো সেই কাৰণে কৈছে যে অৰেল পৰীক্ষাটো এক্সক্লুসিভ এক্সামিনেশন নহয় ইটস এন সাপ্লিমেন্টাৰী এক্সামিনেশন আৰু তাক যেতিয়া এজন মানুহ এপইন্ট কৰা থাকিব সেই মানুহজন কিবা হাইলি ইন্টিগ্ৰিটি having a caliber to do the justice বোলে মই বোলে অথৰিটি হয় মই বোলে মোৰ লৰাক বহাই থৈছো মই যাক যাক ভাল পাওঁ তাকে মাৰ্কস দিব দিছো তেনেকেতো নহব হ'ব জানো হেতুৱে কৈছে যে supplementary additional tests and great care must be taken to see that the person who are appointed to conduct the oral interview কি বুলি কৈছিলে must be highly integrity caliber and qualification so in that case that কি হৈছিলে marks allotted কিমান হৈছিলে for oral test 33.5% of total marks so court held that selection procedure সেই লৰাজনে কি হৈছে অজয় হাসিয়া টপ আছিলে আৰু তাক নিদিবলৈ হেতু কি কৰিছিলে only 33 কিমান দি থৈছিলে 5% দি থৈছিলে আৰু সিলেকশন প্ৰসিডিউৰটোৱে কি বুলি কৈছিলে সেইকাৰণে আৰবিট্ৰাৰী বুলি কৈছিলে আৰু procedure arbitrary unreasonable বুলি কৈছিলে আৰু referring the selection for Indian administrative services where তাত মানে হে ৰেফাৰ কৰি কৈছিলে যে এনি মানে সিচুৱেশনত কি চাব লাগিব কোনো মানুহে unreasonable no one should behave like an unreasonable person এনেকে কৈছিলে হ'ব so these are the things বুজি পালা না ইয়াত কিবা আছে নেকি ক্লিয়াৰ কৰিব লগা তোমালোকৰ ৰিজনেবল যেতিয়া হ'ব লাগিব তেতিয়া কি কি বস্তু আমি চাব লাগিব হয়নে নহয় তাত আমি ৰেশনেল থাকিব লাগিব ইন্টেলিজিবল ডিফাৰেন্সিয়া হ'ব লাগিব নে নাই কোৱা এনি প্ৰবলেম বুজি পাইছানে
ক্লিয়াৰ। আৰু তোমালোকৰ এতিয়া তোমালোকে ভাবি আছা মেমে এইবিলাক পঢ়াই আছে, জাষ্ট মনত ৰাখা। আৰু তোমালোকৰ যদি মেম মোৰতো মুখত থাকেই, মই এতিয়া বুকৰ পৰা পঢ়াই আছো কাৰণ তোমালোকক মেম এইটো কেছত কি কি দিব লাগিব, বা তোমালোকে নোটছ বনাবা, মোক মই 2-3 দিন ল'ম আৰু মই তোমালোকক চেক কৰি কৰি দিব পাৰিম। কিন্তু I can do that. আৰু তোমালোকক মই ভাল পাওঁ, তোমালোকে যদি আজি আৰ্টিকল 14টোৰ ওপৰত ধুনীয়াকে বহি পেলাই লিখা, মই লিখা মানে ইন দ্য চেন্স এইটো কৈছো যে হোৱাট এভাৰ ইউ হাভ লাৰ্ণ সেইটোতো তোমালোকে ৰিকল কৰিব লাগিব নে নাই? তোমালোকে যদি কোৱা মেমে আজি ইমানখিনি শিকালে হৈ গ'ল, নো, ডেটছ নট হেপেন। তোমালোকৰ কিন্তু সেইটো সৰু বয়সটো নাই যে ৰাইমছটো স্কুলত শিকিলে মনত পৰি আহিবা। এইটো তোমালোকে বাচ্ছাৰ কাৰণে কৰিব পাৰিবা, নিজৰ কাৰণে নোৱাৰিবা এতিয়া। সেইকাৰণে লিখি লিখি, আৰু যদি তোমালোকৰ হয় অ'কে, PDF কৰি পঠিয়াই দিবা ধুনীয়াকে, হ'ব? ধুনীয়াকে PDF বনাই পঠিয়াই দিবা। মই মানে হেৰিত চাম, লেপটপতে চাম, কলেজত বহি থাকোতে বা এনিহুৱেৰ আই কেন টেক দ্য লেপটপ। মই মানে মোবাইলত একো পঢ়িব নোৱাৰো, হ'ব? অ'কে। চ' এতিয়া তোমালোকক এটা ইণ্টাৰেষ্টিং কেছ ক'ম মই, মানে আজি চাগে ক্লাছটো অকণমান হেৰি হ'ব। এতিয়া তোমালোকৰ আমি যে গ্ৰাউণ্ড বিলাক আমি ক্লাছিফিকেশ্যন কৰো ন, আমি যে ক'লো আমি যে ৰিজনেবল ক্লাছিফিকেশ্যন কৰিব লাগে, এই যে পাৰ্মিছেবল গ্ৰাউণ্ডছ বিলাক, আমি পাৰ্মিছেবল grounds of classification. এতিয়া এই যে পাৰ্মিছেবল গ্ৰাউণ্ডছ বুলি ক'লে কি কি থাকিব? এতিয়া সাপোজ এজ এটা ফেক্টৰ হ'ব। চ' suppose in many states different treatment are based on age. Representation of people act allows vote to cast your vote who have attained the age of 18 years, হয়নে নহয়? 18 years above but person below 18 years are denied of this right, হয়নে নহয়? আমি ভোট কাষ্ট কৰোতে কি কৰোঁ? ভোট যেতিয়া দিব যাওঁ আমাৰ এজটো কি হ'ব লাগিব? 18 years. তুমি লাইসেন্স যেতিয়া এপ্লাই কৰা কি চাব লাগিব? 18 years দিব লাগিব। এটা হৈছে আমাৰ ৰিজনেবল ক্লাছিফিকেশনত এজ থাকে। তোমাৰ ক্ৰাইমতো থাকে এজৰ। That means তোমাৰ কি হয়, that a minor may not understand. তোমালোকে কন্ট্ৰেক্টতে চোৱা, he or she should not be a minor, হয়নে নহয়? পাইছো নে নাই? সেইবিলাকে এক্সাম্পল দিয়ে। ইন এ কন্ট্ৰেক্ট, হয়নে নহয়? Person who entered into the contract, that person should be the major one. Intelligible difference here. যে এজন মাইনৰে যিটো কন্ট্ৰেক্ট বুজি পায়, তুমি নিজে ভাবাচোন, তুমি 18 ইয়াৰ্ছত যিটো বুজি পাইছিলা, আজি যেতিয়া তুমি 25 ইয়াৰ্ছ পালা, তাতকে ভালকে বুজি পোৱা নে নাই? হয়নে নহয়? তুমি 18 ইয়াৰ্ছৰ তলত থাকোতে যিবিলাক মিষ্টেক কৰিছিলা, তেতিয়াতো তোমালোকে ভাল ভাবি কৰিছিলা, এতিয়া তোমালোকে গম পোৱা নাই দিজ আৰ দ্য ৰংছ, হয়নে নহয়? চ' এটা ফেক্টৰ হৈছে তোমাৰ এজ, আনটো হৈছে তোমাৰ সেক্স। নেক্সট হ'ব তোমাৰ সেক্স। এতিয়া তোমাৰ sex is one of the prohibited grounds under Article 1516A. Article 15(3) কি কৈছে? 15 clause 3 কি কৈছে? Special provision for women and এতিয়া চোৱা, এই ফেক্টৰিজ আমি সেক্স বুলি কোৱাৰ লগে লগে ফেক্টৰিজ এক্ট বিলাকত ফেক্টৰিজ এক্টখনৰ এক্সাম্পল একদম হেৰিটোতো তোমালোকে এইবিলাক কি হয়, এইবিলাক তোমালোকৰ জেনেৰেল কনচেপ্ট হয় জানা। তোমালোকে যেতিয়া সিকিউৰিটি, হস্পিটেলৰ সিকিউৰিটি, হয়নে? সাপোজ তোমালোকৰ এৰেষ্টৰ প্ৰভিজনটো চোৱা, বিএনএছএছৰ যেতিয়া উইমেন হয় কোনে যাব লাগিব? উইমেন পুলিচ থাকিব লাগিব নে নালাগিব? 6. That is depends upon the reasonable permissible grounds of classification. তাৰপিছত তোমাৰ geographical, next today geographical or territorial basis. Is the territorial basis
কেসেস বুলি কোৱা আছে টেৰিটৰিয়েল ইফ ইট ইজ মানে তোমাৰ কি হয় এটুত কৈছিলে যে মংগল সিং ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া that Haryana is while the Punjab, Haryana, Himachal Pradesh, Union Territory of Chandigarh, the question whether unsitting of members of Legislative Council from Haryana are allowing to continuation of members এটো বেলেগ কথা কিন্তু তোমালকৰ এটা মই এক্সাম্পল দিছো তাৰ এক্সাম্পলটো নালাগে মই নিজে এটা এক্সাম্পল দিছো সি এই যে আমাৰ ৰিসেন্টলি আমাৰ ইউসিসি টো হৈ আছে ইউসিসি টো আমাৰ এখন আছে বিএনএসএস বা বিএনএস খন আছে ভাৰতীয় ন্যায় সংহিতা তাত তোমালকে এটা ক্লোজ ডিসিশন দিস ল ইজ নট এপ্লিকেবল টু ট্ৰাইবেল কিছুমান ট্ৰাইবেল এৰিয়াত যদি হেতু ষ্টেট গভৰ্নমেন্টে এনেইটো হে লটো এপ্লাই কৰিবলৈ ষ্টেট গভৰ্নমেন্টে নোটিস দিব লাগে মানে নহয় ষ্টেট গভৰ্নমেন্ট ক্যান প্ৰিপেয়াৰ देयर ओन ল বিএনএসএস ত পাই থাকিবা যে বিএনএসএস খন এপ্লাই হ'বলৈ তোমালকে ষ্টেট গভৰ্নমেন্টে ৰুল দিব লাগে মই এতিয়া বিএনএসএস পঢ়াই আছো কাৰণে ক্লাছত মানে মই গম পাই গৈছো যে মানে হেতু হয় আৰু তাতো কিছুমান আছে যে কিছুমান ট্ৰাইবেল এৰিয়া হেতু ব্যৱহাৰ নহবও পাৰে হয়নে নহয় এতিয়া তোমালকৰ সোৱা ৰিসেন্টলি আজিনে কালি তোমাৰ অমিত শাহে কলে যে অমিত শাহে মানে যেতিয়া কৈ আছিলে ইউসিসিৰ কথা তেতিয়া কৈছিলে যে ট্ৰাইবেল মানুহখিনিক মানে কি কৰিব তাহাঁতি উলিয়াই দিব আৰু ট্ৰাইবেল বিল বুলি কোৱাৰ লগে লগে আমাৰ এটা জিওগ্ৰাফিক্যাল হেৰি বুলি আহি গ'ল নে নাই সেই ডিফাৰেন্স ইয়াটো ৰেশনেল হয় বাট দে হ্যাভ देयर ओन লজ দে হ্যাভ देयर ओन থিংকিং আৰু সেই কাৰণে তাহাঁতক হেতু বস্তু এয়া কৰিব থপি দিব নোৱাৰে নেক্সট তোমাৰ আহিলে হিষ্টৰিক্যাল বেসিস নেক্সট তো হ'ব তোমাৰ পাৰ্মিসিবল গ্ৰাউন্ড দে নেক্সট নাম্বাৰটো হ'ব হিষ্টৰিক্যাল বেসিস এতিয়া হিষ্টৰিক্যাল বেসিসটোত এটা কেস দিছে হেতু কেস তোমাৰকৰ এটা হিষ্টৰিক্যাল গ্ৰাউন্ড বুলি কোৱাৰ লগে লগে আমাৰ কিছুমান আছে ন যে এতিয়া ইয়াত কৈছে ফাৰ্নান্ডেজ ভাৰ্সেস ডেপুটি চিফ কন্ট্ৰোলাৰ তাত কৈছে যে petitioner alleged that 6 traders were granted important license but he was refused. A court justified the issue of those licenses on the ground that they were issued before liberation of Goa in 1961. Etu mane ek minute case to asile tomar Fernandez historical basis or jitu de Fernandez versus state of deputy chief controller oh my goodness তোমালোকৰ দেৰি হৈছে নেকি কন্ট্ৰোলাৰ নাই হোৱা কন্ট্ৰোলাৰ তাত কোৱা হৈছে যে এডত কোৱা হৈছে যে দা ফাৰ্নান্ডেজ এণ্ড তাত কোৱা হৈছে যে এজনে কৈছে যে ফাৰ্নান্ডেজে 6 মানে দা পেটিশনাৰ তেও আছিলে ফাৰ্নান্ডেজজন এজন পেটিশনাৰ আছিলে তেও কৈছিলে যে এলে যে 6 ট্ৰেডাৰ্সক কি দিয়া হৈছে ট্ৰেডাৰ্সক ইম্পৰ্টেন্ট লাইসেন্স টা দিয়া হৈছিলে ইম্পৰ্টেন্ট কি বুলি কোৱা হৈছে ইম্পৰ্টেন্ট লাইসেন্স মুদে ইয়া লিখি থাকোতে পঢ়ি ভাবি থাকোতে লাইসেন্স দিয়া হৈছিলে but he was refused কিন্তু তাক দিয়া হোৱা নাছিলে ৰিফিউজড কৰি দিয়া হৈছিলে তাক আৰু হেতু কৈছিলে যে মই কিয় নাপালো তেতিয়া কোৰ্টে কি কলে জানানে কোৰ্টে কৈছিলে কোৰ্টে গ্ৰাউন্ড টু জাস্টিফাই কিয় কেনেকে কৰিলে court has justified the ground কৈছিলে যে এই মানুহকেজনক যে দিছিলে 6 ট্ৰেডাৰ্সক দিছিলে কেতিয়া দিয়া হৈছিলে was issued কেতিয়া দিয়া হৈছিলে before কেতিয়া দিয়া হৈছিলে liberation on Goa on 9th December 1961 on
এতিয়া এইটো তেতিয়াই গ্ৰেণ্ট কৰা হৈছিলে আৰু তাৰ পিছত কি হ'ল তোমাৰ অন এইটো হৈছে অন 20 ডিসেম্বৰ এইটো 1961 দিয়া হৈছিলে 19 ডিসেম্বৰত দিয়া হৈছিলে আৰু 20 ডিসেম্বৰ 1961 কি হ'ল গোৱা বিকাম ইউনিয়ন টেৰিটৰি আৰু গোৱা কি হ'ল ইউটি হৈ গ'ল and the license on his যিয়ে লাইসেন্স ক্লেম কৰিছে he লাইসেন্স টো কেতিয়া ক্লেম কৰিছে 12 to 1962 before this date certain directives were issued by the government of India আৰু সেই কাৰণে কি হয় ইউনিয়ন টেৰিটৰি বুলি কোৱাৰ লগে লগে গভৰ্নমেন্ট অফ ইন্ডিয়াৰ আন্ডাৰত আহিলে হয়নে নহয় আৰু অহাৰ লগে লগে তাত বেলেগ বেলেগ ৰুলছ ওলাই যোৱাৰ কাৰণে তাৰখন ৰিফিউজ হৈ গ'ল কিন্তু ইহঁতৰ খনটো তোমাৰ 1961 ৰ 19 ডিসেম্বৰতে আগতেই পাস হৈ গ'ল হয়নে নহয় সেই কাৰণে তাহাঁতি লাইসেন্স পাই গ'ল কিন্তু হি এপ্লাই কৰিলে কি আৰু তাৰ পিছতে তোমাৰ 20 ডিসেম্বৰ 1960 গোৱা ইউনিয়ন টেৰিটৰি হৈ গ'ল ইউনিয়ন টেৰিটৰি হোৱাৰ লগে লগে সেন্ট্ৰেল গভৰ্নমেন্টে কন্ট্ৰোল কৰে আৰু ভেৰিয়াছ ৰুলছ হৈ গ'ল হোৱাৰ কাৰণে হি নাপালে সেইটো জাস্টিফাইড গ্ৰাউণ্ড হয়নে নহয় নেক্সট আহা নেক্সট টু হ'ব তোমাৰ নেচাৰ অফ নেক্সট হিষ্টৰিকেল টাইম নেক্সট টু আহিব তোমাৰ টাইম এতিয়া classification can also be based on time factor in NB Khare versus election commissioner এতিয়া কৈছিলে যে NB Khare নামৰ এটা NB Khare versus EC বুলিয়ে কৈছো মই ইয়াত ইলেকশন কমিশন তাত আৰ্গু কৰা হৈছিলে যে ফিক্সিং দা ইলেকশন in certain constituencies after মানে এটা ইলেকশন ফিক্স কৰা হৈছিলে কিছুমান কনস্টিটুৱেন্সি যেনেকৈ তেজপুৰ কনস্টিটুৱেন্সি থাকে নগাঁও কনস্টিটুৱেন্সি থাকে এনেকৈ কিছুমান কনস্টিটুৱেন্সিত ইলেকশন কৰা হৈছিলে আৰু হেতু কৈছিলে যে after the date of presidential election to কি হ'ব এটো ডিসক্ৰিমিনেট হ'ব কাৰণ প্ৰেসিডেন্টৰ ইলেকশন কিয় ডিসক্ৰিমিনেটৰি তুমি যদি আজি সিলেক্ট হৈ যোৱা ইনডাইৰেক্ট ইলেকশনৰ থ্ৰুদি তুমি প্ৰেসিডেন্ট সিলেকশনত ভোট দিব পাৰিলা হয় প্ৰেসিডেন্ট ইলেকশনত যদি প্ৰেসিডেন্ট ইলেকশনৰ পিছত তোমাৰ ইলেকশনটো হৈ যায় তুমি তো ভোটেই দিব নোৱাৰিবা পাৰিবা জানো সেই কাৰণে কৈছিলে যে ফিক্সিং the election in certain constituencies after the date of presidential election was discriminatory আৰু এইটো কেছ হৈছিলে তোমাৰ 1957 এইটো 1957 ৰ কেছ 1957 আৰু SC 694 এই কেছটোত মানে কৈছিলে যে এই ইলেকশন যেতিয়া হ'ব তেটো যদি আমি যদি প্ৰেসিডেন্ট ইলেকশনৰ আগত হয় who has elected তেওঁলোকে ভোট দিব পাৰিলে হয় আৰু যদি দিব নাপায় one kind of deprive হৈ গ'ল ন সেই মানুহখিনি যে প্ৰেসিডেন্ট ইলেকশনত ভাগ ল'ব পাৰিলে হয় যে জিকিলে হয় একচুয়ালি হেতুটো তোমাৰ ভায়োলেটিভ হৈ গ'ল Teta Supreme Court held that election had to be held numerous constitutions and different dates had to be fixed. For election in different constituencies according to various exigencies relating to particular constituencies, therefore there was no denial of equality before the law or equal protection of laws. Our limitation period fixed by the statutes also does not violate of Article 14. Etia swag. সুপ্ৰিম কোৰ্টে কি কলে কৈছে যে একেলগেটো সবৰে ইলেকশন পাতিব নোৱাৰি এটা আগত এটা পিছত এনেকেই পাতিব লাগিব তাত যদি তোমাৰ ভায়োলেট তুমি যদি হেতুকে কোৱা এক্সিজেন্সি প্ৰবলেম হৈ যাব একেলগে যদি সব ইলেকশন পাতি দিয়া সেই কাৰণে কৈছে যদি পিছতো হৈছে হেতু কোনো আমাৰ ৰুল ভায়োলেট কৰা হোৱা নাই ইকুৱেল প্ৰটেকচন অফ লও ভায়োলেট হোৱা নাই আৰু ইকুৱেলিটি বিফৰ লও ভায়োলেট হোৱা নাই বুলি কৈছে আৰু হেতু কোনো আৰ্টিকল 14 মানে নট এট অল ভায়োলেটিভ অফ আৰ্টিকল 14 বুলি কৈছে নেক্সট আহা nature of next number to hobo nature of trade profession
or occupation patients তাৰ ওপৰত ডিপেন্ড কৰিও তোমাৰ হ'ব it cannot be treated all trades professions তোমাৰ যেতিয়া all trade professions বিলাক থাকিব ন যে কিছুমান ট্ৰেডত এনেকুৱা হ'ব কিছুমানত সাপোজ তোমাৰ নিজেইটো দেখিছা তোমাৰ নিজেই চাবা আশপাশ এইবিলাকত তোমাৰ এটো মেডিসিন তোমাৰ হোল বন্ধ থাকিলেও তোমাৰ ফাৰ্মাসি খোলা থাকে থাকে না নাথাকে আকৌ তোমাৰ কেতিয়াবা ড্ৰাই ডেট দি দিব তোমাৰ তেতিয়া এইবিলাক ওয়াইন শ্বপৰ দোকান বন্ধ থাকে থাকে না নাথাকে আকৌ কেতিয়াবা এনেকুৱা হৈ যাব তোমাৰ মানে কিছুমান দোকানত তোমাৰ এয়া হ'ব জিএসটি কম হ'ব কিছুমানৰ বেছি হ'ব হ'বলে নহয় আৰু কিছুমান দোকানত তোমাৰ বহিলে তুমি টেক্স দিব লাগিব কিছুমানত দিব নালাগিব হয়নে নহয় তুমি সিটিং চাৰ্জ তোমাৰ লয় ন সো এইবিলাক কি হয় ইট মে চুজ দ্য ইম্পৰ্ট চাৰ্টেন কমোডিটি of scarcity may export some তোমাৰ এতিয়া কি হয় প্ৰত্যেকটো সাৰ্ভিসৰে প্ৰত্যেকটো ট্ৰেডৰে ৰুল বিলাক বেলেগ বেলেগ হয় হয়নে নহয় এতিয়া তোমাৰ যিবিলাক ফাৰ্মাসি আছে তাতে তোমাৰ সানডেও খোলা থাকে সো তাত তুমি ক'ব নোৱাৰিবা যে দিস ইজ ভায়োলেটিভ অফ আৰ্টিকল 14 যে তোমালোকে ক'ব নোৱাৰা ইউ আৰ এ ট্ৰেডাৰ তুমি ক'ব নোৱাৰা তোমাৰ দোকানখনো বন্ধ ৰাখিব because there is the ৰিজনেবল ক্লাসিফিকেশন এজন ফাৰ্মাসি এখন ফাৰ্মাসি তোমাৰ ৰাতিও লাগিব পাৰে এজন ডক্টৰ তোমাৰ ইয়াও লাগিব পাৰে তোমাৰ এনেকে ক'ব নোৱাৰা যে this is the hospital this is the private hospital it should be closed on Sunday নোৱাৰা আৰু যিখন প্ৰাইভেট হস্পিটেল আছে সেইখনটো তোমাৰ এটা বিজনেস টাইপৰ হয় তুমি তাত ক'ব নোৱাৰা যে তুমি but it is a service meanwhile it is a service হয়নে নহয় সেই বস্তুটো তোমালোকে মনত ৰাখিব লাগিব নেক্সট তোমালোকৰ আহা এইবিলাক মানে অলপ অলপ লিখি দিলেই হ'ল নাম্বাৰ 7 হ'ব চাগে এইটো কি হ'ল source of authority এই source of authority তোমালোকে নিজে কোৱা এজন মানুহ সেন্ট্রাল গভর্নমেন্টৰ এমপ্লয়ি সেন্ট্রাল গভর্নমেন্ট এজন স্টেট গভর্নমেন্ট এজন প্ৰাইভেট তাহাঁতৰ স্যালাৰি ডিফারেন্ট হ'বনে নাই কোৱা তোমাৰ এইটোত এটা কেস আছে এমপি মই লিখিয়ে দিছো এই কেসটোত এমপি ভাৰ্সেস জিসি Mandawar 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 আৰু সেই কেসটো কেতিয়া হৈছিলে তোমাৰ 1954 আৰু তোমাৰ এসসি হৈছিলে তোমাৰ তুমি ভাবিছা চাগে মেমে ইমান পুৰণা কেস বিলাক কিয় দিয়া আছে তাৰমানে পুৰণা কেস বিলাক ৰেফাৰ কৰি নতুন কেসলৈ আহিব লাগিব তুমি ডাইৰেক্টলি নতুন কেসত জাম্প কৰিব নোৱাৰা কাৰণ কনস্টিটিউশনখনটো আমাৰ 1950 পৰা আছে হয়নে নহয় এইটো নহয় যে আমাৰ এটা থিংকিং থাকে যে আমি নিউ দিব পাৰিবা সাবসিকুয়েন্টলি ইউ ক্যান এড নিউ কেসেস কিন্তু তোমালোকে পুৰণা বস্তুখিনি জানিবই লাগিব তাত কৈছিলে যে এই কেসটোত কৈছিলে যে ডিয়াৰনেস যেটো এলাউন্স হয় আমি যেটো ডিয়াৰনেস এলাউন্স বুলি কওঁ ডিয়াৰনেস এলাউন্স বুলি যেটো কয় আমাৰ এটো ডিএ থাকিব ডিএ আমি ডিএ বুলি কওঁ ন এটা এই এলাউন্সেস যেটো হয় হেতু মানে কি কৈছিলে তেওঁ কৈছিলে যে এমপি কৈছিলে যে এটো সেন্ট্রাল গভর্নমেন্ট আৰু স্টেট গভর্নমেন্টৰ কিয় বেলেগ হয় আৰু ইট ইজ ভায়োলেটিভ অফ আৰ্টিকল 14 বুলি কৈছিলে যে is a dearness allowance to violative of article 14 বুলি কৈছে মই কেতিয়াবা পকাই দিছো কাৰণ মোৰ মানে টাইম নাথাকে ইমান লিখি থাকিব আৰ্টিকল 14 বুলি কৈছিলে তেতিয়া কৈছে যে see the source of authority কৰ পৰা আহিছে পইচাটো সেন্ট্রাল গভর্নমেন্ট আৰু স্টেট গভর্নমেন্টৰ
Central government দিব পাৰে দিছে, state government দিব নোৱাৰে. You are the employee of state government. যেনেকে দিছে তুমি তেনেকেই ল'ব লাগিব। কৈছে যে scale of dearness allowances for state government service for doing the same offense. একেটা তোমালোকে চাবা central governmentৰ assistant professor salary, state governmentৰ assistant professor salary আৰু private sector, গতিকে এইটোতো competition নহয়, হয় জানো? চেলাৰীটোতে চাবা। সো তাত কৈছে যে same work different from the union government servants therefore was discriminatory. The Supreme Court held that sources of authority for two being different, Article 14 had not application. কৈছে যে এইটো এপ্লিকেশনেই নহয় Article 14. এটা অথৰিটি তুমি সেম ডিপাৰ্টমেন্টত থাকি সেম এক্সপেৰিয়েন্স লৈ যদি সেম হেৰিত থাকা তেতিয়াহে হেতু হ'ব। কিন্তু যেতিয়া তুমি ডিফাৰেন্ট অথৰিটিৰ আন্ডাৰত কাম কৰি আছা তুমি আৰ্টিকল 14 এপ্লাই কৰিবই নোৱাৰা। It is not applicable বুলি কৈছিলে। So these are the what now তোমাক এইটো যে মই কৈছিলো ন আগতে ফার্স্ট আজি আহিয়ে কৈছিলো যে লস ডাইৰেক্টেড এগেইনষ্ট সিঙ্গল ইন্ডিভিজুৱেল, এটুত মানে কি হৈছিলে এই চিৰঞ্জীলাল কেছটো হৈছিলে আৰু তাত কৈছিলে যে হেতু কৰিব পাৰে। এটা সিঙ্গল ইন্ডিভিজুৱেলৰ যেতিয়া এটা ক্লাস কৰি দিয়ে আৰু সেই ক্লাসিফিকেশনটো যেতিয়া ক্লাস হৈ যায় আৰু ক্লাস কৰিবলৈ এটা ক্লাস হিচাপে থাকে আৰু সেই ক্লাসটো যেতিয়া এটা ৰিজনেবল হেৰি হৈ থাকে, সেই ৰিজনেবল ক্লাসিফিকেশন হোৱা সম্ভৱ হয়, তেতিয়া হলে তোমাৰ কি হ'ব তাত এটা সিঙ্গল ইন্ডিভিজুৱেলৰ কাৰণেও ল বনাব পাৰে দেই, এটা ল বনাব পাৰে কৰি দিছে ন। কিন্তু তোমাৰ তুমি হেতু সমীক্ষা কিন্তু হেতু মানে তোমাৰ চেন্ট্ৰেল গভৰ্নমেন্টৰ এমপ্লয়ি বা ষ্টেট গভৰ্নমেন্টৰ এমপ্লয়িৰ মাজত ডিফাৰেন্সটো থাকিবই, চেলাৰী থাকে নে নাথাকে কোৱা সমীক্ষা? কোৱা সমীক্ষা ক'ত গ'ল? এতিয়া তোমালোকৰ এই ইমানখিনি তোমালোকে পাৰ্মিসিবল গ্ৰাউন্ডস কেইটালে বুজি পালানে? 3% ইনক্ৰিজ কৰিছে। মই গম নাপাওঁ বাৰু কাৰণ মই চেন্ট্ৰেল গভৰ্নমেন্টৰ নহয়, ষ্টেট গভৰ্নমেন্টৰ নহয়, প্ৰাইভেট হয়। বস্তুবিলাক বুজি পাইছা? আমি বাৰু সেইবিলাক আকৌ এতিয়া মানে কি হয় মই তোমালোকক এটা কথা কৈছো, এই যে আমি কেছবিলাক আকৌ সাৰ্কামস্টেন্স ওয়াইজ আমি ইকুৱেলিটিৰ কথা কম, মানে আমি কনস্টিটিউশনখন এনেকুৱা নহয় যে ইকুৱেলিটিৰ কেছ কেইটা আমি ইকুৱেলিটিতে কৈ আছো আৰু মই তোমালোকক মাজে মাজে দিও থাকিম। আৰু এটা মই তোমালোকক জনাই থওঁ এই যে আমাৰ কেছ ল বিলাক ল লাইফটো তোমালোকে এয়া কৰিছা, সাবস্ক্ৰাইব কৰি থৈছানে? এতিয়া সাপোজ টুডেজ ইউচিচিৰ কথা কিছুমান আহিলে, মই এতিয়া তোমালোকক কৈছো আমাৰ জেনাৰেল ইনফৰমেশনটো লাগিবই কাৰেন্ট এফেয়াৰ্স, কিন্তু সাপোজ ইউচিচিৰ কথা অকমান আহিলে সেইখিনিকে লিখি থবা তোমালোকে। আৰু এনেকুৱা নহয় যে সমীক্ষা মায়াশ্ৰীক মই মানে সবকে কৈছো আৰু পাপৰি সবকে কৈছো, কিমান কেইটা আছে মানুহ ইয়াত পাপৰি ওলাই গ'ল। মই কৈছো তোমালোকে এইটো নহয় যে টাইমটো এটা নিৰ্দিষ্ট টাইমতে তোমালোকে যদি ভাত বনাই আছা চাহ বনাই আছা তাতো বহিখন লৈ যাবা, বুজিছা নাই? মানে এইটো বস্তু তোমালোকৰ মূৰত কিন্তু সোমাই দিবা দেই যে উই শুড ষ্টাডি। হ'ব? তোমালোকৰ ক্লাছ আৰম্ভ হ'বই চাগে, চাৰে হ'ব, তাৰ কাৰণে মই এতিয়া সেশনটো হেৰি কৰি দিছো দেই। থেংক ইউ দেই। আজি ক্লাছটো কৰি কেনেকুৱা লাগিলে কবা হা, ময়ো মানে কনফিউজ হৈ আছো ন, তোমালোকক মই কৰিব পাৰিছো নে নাই এতিয়া দিছা বাৰু। থেংক ইউ, ঠিক আছে, থেংক ইউ।